প্রভু তথা উদ্ধারকর্তা যীশুখ্রীষ্টৰ সৰ্বশ্ৰেষ্ঠ অতুলী নামত দৈনিকুটি শুনোতালৈ বিশেষ অভিনন্দন। আজি 20 ডিচেম্বৰ দিন বুধবাৰ 2023। আজি যি বিষয় পাঠ কৰিম, যি বিষয় শিকিম, এয়া হ'ল জাকুবে কেতিয়া হাৰ পালে গম পোৱা নাছিল। আহক আমি চাওঁ পবিত্ৰ শাস্ত্ৰৰ বিষয় কি কয়। আমি পাঠ কৰিম আদি পুস্তক 28:16 পদ। আহক আমি পাঠ কৰোঁ। হওক, জাকুবে টোপনিৰ পৰা হাই পাৰ ক'লে, কিন্তু যিহুৱা নিশ্চয় এই ঠাইত আছে, অথচ মই তাক জনা নাছিলোঁ। সৰুতে জাকুবৰ বেৰচবুৰৰ পৰা ওলাই আহিল, হাৰণৰ ফালে গ'ল। তেওঁ এটা নিৰ্দিষ্ট ঠাইলৈ আহি গোটেই ৰাতি তাতে থাকিল। শিলবোৰ এটা লৈ মূৰত ইচ্ছা ৰাখিলে আৰু শুবলৈ সেই ঠাইতে শুই পৰিল। আৰু তাতে তেওঁৰ এটা সপোন দেখা গ'ল। সপোনত পৃথিৱীত জখলা স্থাপন কৰা হৈছিল আৰু তাৰ শিখৰ স্বৰ্গলৈকে গৈছিল। আৰু যিহুৱাই তাৰ ওপৰত থিয় হৈ ক'লে, আদি পুস্তক 28:16 পদ, মই তোমাৰ পিতৃ আব্ৰাহামৰ ঈশ্বৰ আৰু ইছহাকৰ ঈশ্বৰ, যিখন দেশত তুমি পৰিছা মই তাক আৰু তোমাৰ বংশধৰক দিম। জাকুবে টোপনিৰ পৰা হাৰ পাই ক'লে, তেন্তে যিহুৱা নিশ্চয় এই ঠাইত আছে, অথচ মই তাক জনা নাছিলোঁ। আপোনাৰ অজ্ঞাতে প্ৰভুৱে আপোনাক নিজৰ চকুৰ আপেল হিচাপে ৰক্ষা কৰি আছে। তেওঁ সদায় তোমাৰ প্ৰতি সতৰ্ক হৈ থাকে আৰু আপুনি য'তে যায় তাতে আপোনাৰ লগত যায়। আধ্যাত্মিক শিল হিচাপে তেওঁ তোমালোকৰ আগে আগে যায়, মেঘৰ স্তম্ভৰ দৰে আৰু জুইৰ স্তম্ভৰ দৰে। এই কথা জানিবলৈ আপুনি আধ্যাত্মিকভাৱে সজাগ হোৱাটো প্ৰয়োজন। সেই সময়তে ফৰুচী আৰু চদুকীসকলে যীশুক চিনি নাপালে। যদিও তেওঁলোকে চকুত আছিল, তথাপি তেওঁলোকে যীশুক দেখা নাপালে, কিয়নো তেওঁলোকে প্ৰাৰ্থনা জীৱনত সজাগ নাছিল। বাপ্তিষ্মদাতা জোহনে তেওঁলোকক চাই ক'লে, জোহন 1:26, জোহনে তেওঁলোকক উত্তৰ দি ক'লে, মই হ'লে পানীতে বাপ্তিষ্ম দিছোঁ, কিন্তু আপোনালোকৰ মাজত এনে এজন থিয় হৈ আছে যিজন তোমালোকক চিনি নাপায়। তেওঁ লগতে কৈছিল, তোমালোকে মন পালন কৰাৰ বাবে মই তোমালোকক পানীত বাপ্তিষ্ম দিছোঁ, কিন্তু যিজন আহি আছে তেওঁ মোতকৈ শক্তিশালী, মই তেওঁৰ পাদুকা ববলৈ যোগ্য নহওঁ। তেওঁ আপোনাৰ পবিত্ৰ আত্মা আৰু জুইত বাপ্তাইজ কৰিব। মঠি 3:11 পদ। যেতিয়া সাগৰে ভূমিৰ মাজেৰে যাবলগীয়া হৈছিল, তেতিয়া প্ৰভুৱে তাইৰ লগত আছিল। যেতিয়া তাইৰ পুত্ৰৰ পিয়াহন মৃত্যু হ'বলৈ ওলাইছিল, তেতিয়া ঈশ্বৰে তাইৰ চকু মেলিলে আৰু তাই পানীৰ কুঁৱা এটা দেখিলে। আৰু তাই গৈ ছালখনে পানী ভৰাই ল'ৰাটোক পানী দিলে। আদি পুস্তক 21:19 পদ। আজিও প্ৰভুৱে আপোনাৰ চকু মেলি দিয়ে, তেন্তে আপুনি আপোনাৰ কাষত ক্ৰুচত ওলমি থকা দেখিব পাৰে। তেওঁৰ ঘাৰ পৰা নিৰ্গত হোৱা তেওঁৰ বহুমূলীয়া তেজৰ ফুয়াৰ, যিজনে তোমাক নজনা তেওঁ তোমাৰ মাজত থিয় হৈ আছে। শাস্ত্ৰই কৈছে, যীশুৱে 12:6 পদত, কিয়নো তোমালোকৰ মাজত ইজৰাইল পবিত্ৰ মহান। 6:17 পদত কৈছে, তোমালোকৰ মাজত থকা আপোনাৰ ঈশ্বৰ যীহুৱাই ৰক্ষা কৰিব। প্ৰভু তেওঁৰ নামত একত্ৰিত হোৱা দুজন বা তিনিজন মানুহৰ মাজত থাকিব, এইটো এটা নিৰপেক্ষ সত্য। যদিও আপুনি হয়তো একেখিনি কথা নাজানে বা উপলব্ধি নকৰে, যি প্ৰতিজ্ঞা কৰিছে তেওঁ সেই প্ৰতিজ্ঞা পালন কৰিবলৈ বিশ্বাসী। ঈশ্বৰৰ সন্তানসকল, প্ৰভুৱে আপোনালোকৰ চকুত আলোকিত কৰক, যাতে আপোনালোকৰ চিনি নোপোৱা প্ৰভুক দেখা পাব পাৰে আৰু আপুনি মহিমাময় ৰজাক সকলো মহিমাত দেখি আনন্দিত হ'ব। মন কৰিবলগীয়া ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ হ'ল ইয়োব 8:6 পদ। আহক আমি পাঠ কৰোঁ। তুমি যদি নিৰ্মল আৰু সৰল হোৱা, তেন্তে তুমি অৱশ্যে এতিয়াও তোমাৰ কাৰণে কাৰ্য কৰিবা আৰু তোমাৰ ধৰ্মনিমক পুনৰাই কুশলযুক্ত কৰিবা। যি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যীশুৱে পৰোটা সকলো প্ৰতিষ্ঠা ৰখিমাকীৰ বা ৰাজীৱ সদাৰ্বদা কালিলৈকে সকলো কথা ধন্যবাদ। আমেন, হালিলুয়া।